হেল্ল' গুড মৰ্ণিং আশা কৰোঁ আপোনালোক সকলো ভালে আছে আজি ছানডে' যিহেতু সেইকাৰণে আজি আমাৰ মামাৰ ঘৰত মাজে মামাৰ ঘৰত পুখুৰী সিঁচিছিলে আৰু তাকে চাবলৈ বুলি আমি সপৰিয়ালৈ আহি গ'লোঁ আৰু এয়া দেখিছে ন ইমান ডাঙৰ ডাঙৰ মাছ পাইছে এইটো বোলে শাল মাছ আৰু তাৰ ওজন বোলে ছয় সাত কেজি বা ইমান ডাঙৰ ডাঙৰ মাছ পাইছে কুঁহি মাছ পাইছে এয়া মোৰ মামাৰ ল'ৰা সিও নামি গ'ল পুখুৰীত আৰু এয়া ভাইটি এটা সিও পূৰা মাছ ধৰিব লাগি গৈছে পাৰতে ৰৈ পিনি মা আৰু মই পাপাই চাই আছোঁ আৰু আমাৰ মামী সকলোখিনিয়ে আছে ভাইটিও নামি গ'ল দেখি পেলাই সিও ৰ'ব নোৱাৰিলে তাৰপিছত সিও নামি গ'ল ধৰিবলৈ কাৰণে তাৰপিছত আমাৰ ঘৰত কাম কৰা দাদাজনে আৰু ভাইটিটোও নামি পেলাই ধৰিবলৈ গ'ল চখতে আচলতে সকলো নামিছে মায়ে মই পাৰতে বহি পিনি চাই আছোঁ আৰু অলপ সময় পিছতে আমি ঘৰলৈ যাম যিহেতু আমি দুপৰীয়াৰ ভাত বনাবলৈ আছে মা আৰু মই দুজনীয়ে যিহেতু ইয়াতেই আছোঁ আৰু এতিয়া বাৰটা বাজিয়ে গ'ল এইটো হৈছে বৰালি মাছ ছয় কেজি ওজনৰ আৰু ৰৌ কুঁহি এনেকুৱা বহুখিনি মাছ পালে আৰু তাকে আমিয়াক আমাক মামীয়ে দুজনী কুঁহি মাছ দি পঠালে আৰু সেই দুজনী লৈ আমি ঘৰলৈ আহিলোঁ আমাৰ ঘৰত কাম কৰা বাইদেউগৰাকীয়ে ধুই মেলি বাচিব লৈছে তাৰপিছতে আমি খানা বনাবলৈ যাম আজিলৈ আহিছোঁ নেক্সট মিনিট ব্লগত লগ পাই আছোঁ বাই